কইম্বটৰৰ এজন কুমাৰৰ অভিনৱ সৃষ্টি। মাটি ব্যৱহাৰ কৰি নিৰ্মাণ কৰি উলিয়ালে ফ্ৰিজ। হয়, কোনো কাৰিকৰী শিক্ষা গ্ৰহণ নকৰাকৈয়ে নিজ বুদ্ধিমত্তাৰে কইম্বটৰৰ এম শিৱস্বামী নামৰ কুমাৰজনে নিৰ্মাণ কৰি উলিয়ালে এই বিশেষ ফ্ৰিজটো। বিজ্ঞান প্ৰযুক্তি উত্তৰণৰ এই যুগত শিৱস্বামীয়ে নিৰ্মাণ কৰি ওলোৱা এই পৰিৱেশ অনুকূল মাটিৰ ফ্ৰিজে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। এই ফ্ৰিজটো পৰিচালনা কৰিবলৈ প্ৰয়োজন নহয় বিদ্যুতৰ, আৰু চাৰিদিনলৈ শাক পাচলি, ফল মূল, গাখীৰ, কণী সকলোবোৰ সামগ্ৰী সতেজ হৈ থাকে। এতিয়া জানো আহক শিৱস্বামীয়ে কিদৰে নিৰ্মাণ কৰিছিল এই বিশেষ ফ্ৰিজটো। প্ৰথমে কুমাৰজনে মাটিৰে নিৰ্মাণ কৰিলে এটা চুঙা আকৃতিৰ পাত্ৰ। এটা মূৰত সংলগ্ন কৰা হ'ল এটা টেপ আৰু আনটো মূৰত কৰা হ'ল পানী ঢালিবলৈ বিশেষ ব্যৱস্থা। ডাঙৰ পাত্ৰটোৰ ভিতৰত সংযোগ কৰা হ'ল আন এটা সৰু পাত্ৰ, য'ত শাক পাচলি থ'ব পৰাকৈ ব্যৱস্থা কৰিছে শিৱস্বামীয়ে, আৰু লগতে শাক পাচলিসমূহ ঢাকিব পৰাকৈ ব্যৱস্থা কৰা হৈছে। এই পদ্ধতি অতিকৈ সৰল। পাত্ৰটোৰ ভিতৰত থকা পানীখিনিয়ে শাক পাচলিসমূহ সতেজ আৰু শীতল কৰি ৰাখে। শিৱস্বামীয়ে ফ্ৰিজৰ দুটা প্ৰকাৰ তৈয়াৰ কৰিছে, এটা দৈৰ্ঘ্য 1.5 ফুট আৰু আনটো 2 ফুট, মূল্যক্ৰমে 1700 টকা আৰু 1800 টকা, আৰু শিৱস্বামীয়ে এতিয়ালৈকে 100টাতকৈ অধিক ফ্ৰিজ বিক্ৰী কৰিছে। এই বিশেষ ফ্ৰিজটো নিৰ্মাণ কৰিবলৈ শিৱস্বামীক প্ৰয়োজন হ'ল এমাহ সময়ৰ। প্ৰায় 50 বছৰ ব্যৱসায় কৰা শিৱস্বামীয়ে পৰিৱেশ অনুকূল আৰু সাধাৰণ লোকৰ স্বাস্থ্যৰ বাবে উপযোগী সামগ্ৰী তৈয়াৰ কৰি যথেষ্ট সুখী বুলি প্ৰকাশ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।